এই মুহূৰ্তত ব্ৰিক ব্ৰেকিং 24 ঘণ্টাৰ সময়মা বান্ধি দিছিলে ছোৱালীজনীক ক্ষমা খুজিবৰ বাবে, যিজনী ছোৱালীয়ে গাড়ী চালকৰ বুকুত ধৰি আচলতে যিধৰণে অপদস্থ কৰিছিলে সেই ছোৱালীজনীয়ে ক্ষমা খুজিছে এতিয়া। আৰু এই ক্ষমা কিন্তু আপোনালোকে ভাবিছে যে গাড়ী চালক সন্ধাই এতিয়া মাফ কৰি দিলে ছোৱালীজনীক, তেতিয়াহ'লে ভুল ভাবিছে। এতিয়ালৈকে সেই ছোৱালীজনীক মাফ কৰি দিয়া নাই আৰু এতিয়া তেওঁলোক সাজু হৈ আছে থানাত এজাহাৰ দিবৰ বাবে ছোৱালীজনীৰ ওপৰত, কাৰণ ছোৱালীজনীয়ে মাফ খুজিলে কিন্তু ঘৰত বহি মাফ খুজিছে। সংবাদ মাধ্যম মিডিয়া মাতি আনি ছোৱালীজনীয়ে যেতিয়ালৈকে সেই ড্ৰাইভাৰজনৰ ওচৰত আহি ক্ষমা নোখোজে তেতিয়ালৈকে আচলতে তেওঁলোকে মাফ কৰি নিদিয়ে ছোৱালীজনী। ঘৰত বহি এনেকৈ ক্ষমা খুজিলে তেওঁলোকে কেতিয়াও মাফ নকৰোঁ বুলি কৈছে আৰু তেওঁলোকে এতিয়া সাজু হৈ আছে থানালৈ যাবলৈ। আৰু ছোৱালীজনীয়ে কি ক'লে আপোনালোকক মই ভাষ্য শুনাম, তাৰপিছত ৰূপম দত্তই কি ক'লে সেইখিনি ভাষ্য আপোনালোকক শুনাবলৈ চেষ্টা কৰিম। কিন্তু ছোৱালীজনীয়ে এতিয়া কৈছে যে ড্ৰাইভাৰজন বোলে আচলতে বুকুত এইটো কাৰণে ধৰিছিলে, ঘটনা কৰি যিহেতু ড্ৰাইভাৰবিলাক পলাই যায় সেইকাৰণেই পটককৈ বোলে ড্ৰাইভাৰজন পলোৱা নিচিনা দেখি পলাই যাব বুলি ভাবিছিলে, পলাই যোৱা নিচিনা দেখিছিলে সেইকাৰণে বুকুত ধৰি তাই ৰখাই থৈ দিলে। এনেকুৱাই পাৱাৰ, দিছ ইজ দ্য পাৱাৰ, মাইকী মানুহৰ পাৱাৰ বুলি ক'বলৈ পাৰিব। গতিকে ঘটনা এটা হ'লে পোনে মাইকী মানুহক, মাইকী আচলতে মতা মানুহে একো কৰিব নোৱাৰে, আইন যিহেতু মাইকী মানুহৰ কাৰণে বেছি, কিবা এটা ক'লেই মানে তাইক জেলত সোমোৱাবলৈ চেষ্টা লৈ যোৱা হয়। গতিকে সেইবোৰ আচলতে পাৱাৰ বুলি ক'ব লাগিব আৰু সেইকাৰণে সেই ছোৱালীজনীয়ে ড্ৰাইভাৰক বুকুত ধৰি ৰখাই থৈ দিছিলে। গতিকে ভিডিঅ'টো চাওক, ভিডিঅ'টো চালে আপোনালোকে গম পাব কিন্তু এতিয়ালৈকে মাফ কৰি নাই দিয়া, গতিকে খেলখন আৰু হয়তো ডাঙৰ হ'ব নেকি ইয়াতকৈ। এতিয়া ছোৱালীজনীয়ে ক্ষমা খুজিবলৈ আকৌ আহি মেলি ড্ৰাইভাৰজনৰ ওচৰত, কাৰণ ড্ৰাইভাৰজনেও কৈছে যে মই ক্ষমা কৰি দিম, মই লাগি নাথাকোঁ, কিন্তু এতিয়া ড্ৰাইভাৰ সন্থাই ধৰিছে যে আহি মেলি ছোৱালীজনীয়ে ড্ৰাইভাৰজনক মাফ খুজিব লাগিব, তেতিয়াহে মাফ কৰি দিম বুলি কৈছে। ইয়াত ভয় খাবলগীয়া একো নাই, আমি হাঁহিমুখে মাফ কৰি দিম, কিন্তু তাই ইহঁতি কি কাৰণে লাগি আছে, মাফ কি কাৰণে খুজিবলৈ অহা নাই, এতিয়া ড্ৰাইভাৰসকলৰ সেইটো দাবী মাফ কৰিব খুজিবই লাগিব ড্ৰাইভাৰকে। গতিকে ভিডিঅ'টো চাওক, ভিডিঅ'টো চালে ছোৱালীজনীয়ে কি কৈছে, ড্ৰাইভাৰজনে ৰূপম দত্তজনো কি ক'লে, আপোনালোকে ভিডিঅ'টো চালে সবিশেষ গম পাব। কিন্তু নতুনকৈ যদি কোনোবা মোৰ চেনেলটোত আহিছে এটা লাইক কৰি দিব, চেনেলটোত এটা ছাবস্ক্ৰাইব কৰি দিব। চাওক, মোৰ নাম দৰ্শনা কলিত, মই গ্ৰেজুৱেশ্যন এইবছৰ কমপ্লিট হ'ব, মানে মই ফিফ্থ ছেম, এইটো লাষ্ট ইয়াৰ মোৰ। তো মানে আমি ফুৰিব গৈছিলোঁ, আমি ফ্ৰাইডে কিহত গৈছিলোঁ, শিৱসাগৰ গৈছিলোঁ, মোৰ মা দেউতা এনেকৈ মাহীহঁত। তো আমি ছানডে ৰাতিপুৱাই আমি ঘূৰি আহি আছিলোঁ, তো 11টামান বজাত আমি কাজিৰঙা পালোঁ, কাজিৰঙাৰ স্পীড লিমিটটো 40 হয় ন, তো আমি এনেকৈ 40তে গৈ আছিলোঁ। তো এখন হণ্ডা মেছ এখন ৰাস্তাত ৰৈ দিলে, হণ্ডা মেছখন আগেদি হয়তো কিবা এটা গৈছিল এইটো ভালকৈ গম নাপালোঁ, এখন গাড়ী ৰৈ দিলে, ৰৈ দিয়াৰ লগে লগে পিছৰ ইয়ন এখন আছিলে, ইয়নখনো ৰৈ দিলে, ইয়নখনৰ পিছত আমাৰ বেলিনখন আছিল, আমিও ৰৈ দিলোঁ। আমি ৰোৱাৰ 5 ছেকেণ্ড, 3 পৰা 5 ছেকেণ্ডমান পিছত এখন পিছফালৰ পৰা বাছ আহি আমাক এনেকুৱা খুন্দা মাৰিছে, আমি যে আগৰ গাড়ীখনক খুন্দা মাৰিছোঁ, আগৰখনে আগৰখনক খুন্দা মাৰিছে। তো মই পিছফালে বহি এনেকৈ আগুৱাই গৈছোঁ, হাঁ অলপ দেৰি মানে 1 ছেকেণ্ডৰ কাৰণে কি হ'লতো গমেই নাপালোঁ কি হ'ল। তাৰপিছত দেখিলোঁ দেউতা এনেকৈ আগৰ ছিটৰ পৰা ওলাই আহিছে, হাঁ ময়ো লগে লগে ওলাই দিলোঁ, ওলাই দি পিনে দেউতা এনেকৈ বাছ ড্ৰাইভাৰটোক নামিবলৈ ক'লে, তেওঁ প্ৰথমতে নামা নাছিলে, তাৰপিছত অলপ এনেকৈ জোৰকৈ কওঁতে তাৰপিছত তেওঁ নামিলে, নামি পিনে অলপমান তৰ্কাতৰ্কি হ'ল, তৰ্কাতৰ্কি হওঁতে সেনেকৈ পিয়নৰ ড্ৰাইভাৰ মেজ সেনেকৈ ভিৰ এটা হৈ যায় ন, তো ক্ৰাউডত মানে কথাবোৰ চলি আছিলে পুলিচ চুলিচৰ কথাটো, তো সেই সময়তে মই দেখিলোঁ ড্ৰাইভাৰজন মানে পিছুৱাই গৈ আছে। তো মোৰ এনেকুৱা ভিতৰৰ পৰা লাগিলে যে এই কেছবোৰ দেখি থকা যায় ন, যে এনেকৈ এক্সিডেণ্ট কৰি ড্ৰাইভাৰজন পলাই দিয়ে, তো মোৰ লাগিলে যে ড্ৰাইভাৰজন চাগে পলাই দিব। তো মানে তেওঁক ধৰিবলৈ মই তেওঁ এনেকৈ ধৰি ল'লোঁ, টি শ্বাৰ্টটো বুকুত ধৰা বুলি মানে আহি গ'লে কথাটো মই এনেকৈ ধৰি ল'লোঁ তেওঁ, হাঁ মই সেইটো কাৰণে ক্ষমা প্ৰাৰ্থী হৈছোঁ ড্ৰাইভাৰজন, তেওঁ মোতকৈ ডাঙৰ হয় বয়সত, মোৰ কাৰণে তেওঁ যে মানে মনত আঘাত পাইছে সেইটো মই নিবিচাৰিছিলোঁ, সেইটো কাৰণে মই ক্ষমা খুজিছোঁ তেওঁ, ক্ষমা বিচাৰিছোঁ তেওঁ, হাঁ তো মানে সেইটো ধৰিলোঁ। তাৰপিছত অলপ পিছত মাও ওলাই আহিলে, মাহীও ওলাই আহিল, মাহী অকণমান দুখো পাইছিলে, তো মা ওলাই মই দেখিলোঁ যে মা দেউতা দুয়োটা ঠিকে আছিলে, তাৰপিছত গাড়ীখনৰ অৱস্থাটো দেখা গ'ল আৰু, আৰু মই মানে কমেণ্টত মানে ৰীলত আহি আছে যে মই কৈছিলোঁ যে গাড়ী মই শিকি থকা গাড়ী, সেইটো মোৰ মৰমত ওলাই গৈছিলে, কাৰণ সঁচাই মই সেইখন গাড়ী শিকি আছিলোঁ, মানে মই সেইখন ক'ৰবাত লাগি যাব বুলি মই নিজেও মানে বহুত মৰমকৈ চলাওঁ, পৰাপক্ষত নচলাওঁ, মই ক'ৰবাত লাগি যাব বুলি। কি গাড়ী আছিলে গাড়ীখন? বেলিনো, মৰমত ৰাখিছিলোঁ, মই ধু, মায়েও ধুৱে, ময়ো ধুওঁ, পাপাটো এনেকৈ নাথাকে, ইমান ময়ে ধুওঁ গাড়ীখন, কাৰণে এনেকৈ ওলাই গ'ল আৰু। কিন্তু মই এতিয়াও কওঁ যে গাড়ীখনতকৈ মানুহকেইটা যে বাচিছোঁ সেইটো কাৰণে মই মানে আমি বেছি ভগৱানৰ কৃপাত আমি যে বাচিছোঁ সেইটো বেছি ইম্পৰ্টেণ্ট হয়। কিন্তু চাৰিওফালে এটা দৃশ্য ভাইৰেল হৈছে যে বুকুত ধৰি লৈ আহিছিলে, এইটো দৃশ্য যথেষ্ট ডাঙৰ হয়, মই তাৰ কাৰণে এতিয়াও মানে মই ক্ষমা খুজিছোঁ মই ড্ৰাইভাৰজনক, তেওঁ মোতকৈ বয়সত ডাঙৰ হয় যিহেতু, মোৰ তেওঁক খুজিবলৈ মানে
ক্ষমা খুজিব একো মই সৰু হৈ নাযাওঁ তেওঁৰ লগত এইটো মই বুজিছোঁ এইটো মোৰো বেয়া লাগিছে পিছত মই নিজকে ডাঙৰ মানুহ এজন এনেকুৱা কৰিলোঁ হাঁ কিন্তু মই কিন্তু মানে কৈ আছে ন মোৰ কথাটো ওলাই আছে কিন্তু মই মানে মা পিছফালৰ পৰা কৈ আছিলে এৰিব মই নেৰোঁ বুলি কৈছিলোঁ কাৰণ সেইখিনি সময়ত মানে মোৰ এনেকুৱা লাগিলে তেওঁক এৰিলে চাগে তেওঁ গুচিয়ে যায় নেকি হয়তো তেওঁ নগ'ল হয় সেইখিনি সময়ত কেনেকৈনো গ'ল হয় কিন্তু সেইখিনি সময়ত মোৰ আৱেগটো সেইটো নাছিলে যে মানে অত্যন্ত খং উঠি গ'ল আৰু কাৰণ মা দেউতা আছিলে গাড়ীৰ অৱস্থা নাই মই নিজেও এনেকুৱা এটা হৈ গ'ল যে চাগে মৰিয়ে গ'লোঁ হয় নেকি অলপৰ কাৰণে বাচিছোঁ হাঁ তো সেইখিনি সময়ত এটা কিহৰ খঙত মানে ভাতখন এৰা নোযোৱা হ'ল তো কোনোবা এৰিব দিলেও মোৰ মানে খঙত সেইটো এৰা যোৱা নাছিলে কিন্তু পুলিচজন অহাৰ লগে লগে মই এৰি দিছোঁ কাৰণ মই জানো যে আমাৰ আইন আছে আইন আমাৰ লগত আছে মানে মই যদি এইটো আইনে ধৰি ল'ব তেওঁ গোটেইটো ড্ৰাইভাৰ যি সন্থা আছে তেওঁলোকেতো এতিয়া তোমাৰ এগেইনষ্টত কৈ আছে তেওঁলোকক কি ক'ব এতিয়া তেওঁলোকক মই ক'ব বিচাৰিছোঁ মোৰ ড্ৰাইভাৰজনৰ মানে প্ৰতি এগেইনষ্ট মোৰ একোৱেই নাই হাঁ ড্ৰাইভাৰজনক এতিয়াও মানে মই যিহেতু বাচি গৈছোঁ মোৰ মা দেউতা বাচি গৈছে মাহীও একো হোৱা নাই তেতিয়া মই ড্ৰাইভাৰজনক ক্ষমা খুজিবলৈ মোৰ অলপো মানে লাষ্ট লগাব লগা কথা নহয় তেওঁ মোতকৈ বয়সত ডাঙৰ সেইটোলৈ একো নাই তো ইমান মানে মোৰ এগেইনষ্টত ইমান কথা মানে মই বিচৰা নাই হাঁ মই এজনী সৰু ছোৱালী মোৰ বয়স 20 বছৰ তো কেনেকৈ সেইখিনি চিটুৱেশ্যন হেণ্ডেল কৰিব লাগে সেইখিনি এতিয়ালৈ মোৰ জ্ঞান হোৱা নাই হাঁ মই প্ৰথম সেনেকুৱা চিটুৱেশ্যন এটা ফেচ কৰিছোঁ তো সেইখিনি সেনেকুৱা চিটুৱেশ্যনত কেনেকৈ আৱেগত মই কথা মানে ফেচ কৰিব লাগে সেইখিনি মোৰ অহা নাছিলে আৰু যি এনেকুৱা ৰেছপঞ্চ পটককৈ ওলাই গ'ল সেইখিনি একদম ৰ আছিলে আৰু মই কেমেৰা ফেচ কৰা অৱস্থাত নাছিলোঁ কেনেকৈ বস্তুটো মানে ভাইৰেল হৈ গ'ল মই পটককৈ বুজি নাপালোঁ আৰু সেইখিনি মই সৰু ছোৱালী বুলি মোক এনেকুৱা মানে মেণ্টেল হেৰাছমেণ্ট টাইপ হৈ গ'ল মোৰ কাৰণে ইমান ভাইৰেল হোৱা বস্তুটো মই গোটেই সন্থাটো ক্ষমা বিচাৰিছোঁ মই মানে জানি বুজি কৰা নাছিলোঁ মোৰ সেইখিনি একদম ৰ মানে ৰিয়েকশ্যন আছিলে সেইখিনি মই আৱেগত কৰিলোঁ মোৰ মানে মোৰ ক্ষতি মই এনেকুৱা লাগিলে মোৰ ক্ষতি হ'লে বা মই মৰিবই ওলাইছিলোঁ নেকি সেই ভয়ত মোৰ একচুৱেলি সেই ৰেছপঞ্চটো ওলাই গ'ল তো মই ড্ৰাইভাৰজনক বা পূৰা গোটেই ড্ৰাইভাৰ সন্থাক মই ক্ষমা খুজিছোঁ হাঁ মই এনেকৈ নিজতকৈ বয়সত ডাঙৰ মানুহ এজনে এনেকৈ বুকুত হাত দিয়া একো মোৰ কি নাছিলে ৰাইট নাছিলে কিন্তু হয়তো সেইখিনি সময়ত মই মানে কি কৰিলোঁ গম নাপালোঁ তো তাৰ কাৰণে মই ক্ষমা বিচাৰিছোঁ মই অন্য এটা কথা সুধিবলৈ বিচাৰিছোঁ যে বৰ্তমান তুমি পঢ়ি আছা বুলি ক'লা মই বি এ অনাৰ্ছ কৰি আছোঁ ফিলছফি ডিপাৰ্টমেণ্ট দৰ্শন আকলতে আৰু কিবা কৰে নেকি কিবা কৰি ভাল লাগে নে মই জিম কৰোঁ মই 3-4 বছৰৰ পৰা জিম কৰোঁ মোৰ আগতে ৱেইট 82 কেজি আছিলে মই এতিয়া 59-60 ভিতৰতে থাকে জিম কৰি কৰি 3-4 বছৰ ধৰি কৰি আছে শিকাব পৰা হৈ গৈছে নেকি সেইটো প্ৰফেচনেল নহয় আৰু মই নিজৰ কাৰণে কৰোঁ আৰু সেইটো নিজৰ কাৰণে কৰোঁ এতিয়া কিমান হ'লগৈ এতিয়া 59-60 বাহ বঢ়িয়া আৰু আৰু তাৰ বাহিৰে আৰু কিবা কৰি ভাল লাগে মই আৰ্টত ভাল হয় নে মই কমপ্লিট কৰিছো ডিপ্লোমা গোটেই আপোনাৰ 8 বছৰৰ কোৰ্চ কমপ্লিট কৰি থৈছো 8 বছৰ মানে আৰ্টত নাই সেইটো অকল মোৰ ইণ্টাৰেষ্ট আছে কাৰণে আৰু মানে আৰ্ট আৰু জিম কৰি বেছি ভাল লাগে বাৰু যিয়ে নহওক তোমাৰ আমি হেৰি আকলম বা দেউতাকৰ ওচৰলৈ আহিছোঁ অকণমান আপোনাৰ পৰা দুআষাৰ জানিবলৈ চেষ্টা কৰিম যিদিনা ঘটনাটো হ'ল ঘটনাটোক লৈ ইতিমধ্যে তাই গোটেইখিনি কথা কৈছে আপোনাৰ পৰা অকণমান জানিবলৈ চেষ্টা কৰিম সিদিনা আপুনি গাড়ীখন চলাই আছিলে মই গাড়ী চলাইছিলোঁ গাড়ীখন চলোৱাৰ পিছত আপুনি ঘটনাটো হঠাৎ হোৱাৰ পিছৰখিনি অকণমান কেনেকৈ ঘটনাটো ঘটিলতো গমেই নাপালোঁ তাৰপিছত ড্ৰাইভাৰটোক যেতিয়া মাতি আনিলোঁ ড্ৰাইভাৰটো খুজিলোঁ মই দেউতৰোতো বাচ্ছা আছে তই বাচ্ছা লৈ আহিছ গাড়ীত হাঁ তই ইমান স্পীডত কিয় আহিলি সেই কয় দাদা অলপ স্পীড আছিল মই ব্ৰেক মাৰিছিলোঁ হাঁ কিন্তু গাড়ীখন জেগাত নৰখোঁ অঁ তাৰপিছত কি ক'ম আৰু এনেকৈ ক'লে হাঁ বাকীখিনি কথাটো জানেই আৰু যিটো যেতিয়া ভাইৰেল হৈ আছে এই আপোনাৰ ছোৱালীজনীয়ে মানে বুকুত ধৰি লৈ অহা সেই বস্তুটো অকণমান বিৰূপ প্ৰভাৱ পেলাইছে মানসিকভাৱে যথেষ্ট অশান্তি দিছে মোক হাঁ ঘটনা হৈছে কি ড্ৰাইভাৰটো বুকুত ধৰাটো ভুল হৈছে এইটো ময়ো স্বীকাৰ কৰোঁ হাঁ কিন্তু সেইখিনি টাইমত এনেকুৱা লাগিছিল আমি চববিলাকে পুলিচৰ কথা আলোচনা কৰি থাকোঁতে তাক অলপ বেক হৈ যোৱা দেখিছিলোঁ আচলতে এইটো কথা হয়তো সিটো হয়তো পলাব বিচৰা নাছিলে হাঁ কিন্তু আমি আমাৰ থোপটোৰ ভিতৰত কথা পাতি থকা থোপটোৰ ভিতৰত সি নাছিলে সি বেক হৈ গৈছিল তেতিয়া হয়তো মোৰ ছোৱালী ভাবিলে যে ই পলাব হাঁ জেনেৰেলি দেখা যায় এইটো হয়েই জেনেৰেলি কিন্তু তাক কোনো এটা থাপ্পৰো মৰা নাই হাঁ এক থাপ্পৰ মৰা নাই কোনো তাতকৈ কি ক'ম আৰু কিমান সময় মূৰত পুলিচ আহিছে ধৰক 10 মিনিট 10 মিনিট খবৰটো বিয়পি পৰাৰ লগে লগে আহিছে লগে লগে ওচৰৰ মানুহ আহিলে মোক বোলো কাৰোবাৰ তাতে থানাৰ নম্বৰ আছে নেকি এজনে ক'লে আছে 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 কোনো ফাইনেলি থানাত ফোন কৰক না তেওঁ ফোন কৰিলে থানা আহিলে 22 টাইম তাই ধৰি আছিলে 22 টাইম কিবা এটা হৈছিলে মোৰ মূৰটো ঘূৰোৱাৰ নিচিনা হৈ আছিলে অলপ মই ঠিক মানে কি কৰিব পৰা নাই আৰু তাৰমানে ইমান বছৰ গাড়ী চলাইছোঁ কোনোদিন গাড়ী এক্সিডেণ্ট হোৱা নাই মোৰ লাইফৰ প্ৰথম এক্সিডেণ্ট সেই বিষয়ে মোৰো নলেজ নাছিলে মানে কি নাই আৰু কি হ'ব পাৰে গতিকে
মানে মানে কি কৰতে কি হল নিজে গম নাপালো আৰু আপুনি তেলকৰ মানে তেলকৰ উদ্দেশ্য কিবা কব নেকি সন্তান উদ্দেশ্য বা ড্ৰাইভাৰজনৰ উদ্দেশ্য সক কেছটো ইমানতে হেক কৰা ভাল কাৰণ মই নহ'ব ইয়াৰ পৰা কিবা এটা ভাল ফল হ'ব হ্যাঁ তাই সৰু ছোৱালী হ্যাঁ ভুল এটা কৰিছে তাই ক্ষমা খুজিছে গতিকে মই ভাবোঁ যে আপোনালোকে ক্ষমা কৰি দিয়াটো উচিত নিজৰ ছোৱালী বুলি ভাবি ধন্যবাদ মোক ইয়াত লোৱাৰ বাবে এনিৱে তাই সংবাদ মেল দিয়াৰ আগতে মোলৈ এবাৰ ফোন কৰিছিলে গধূলি মানে আন্ধাৰ ৰাতি তাইৰ দেউতাকৰ লগতো কথা হৈছিলে তাইৰ লগতো কথা হৈছে তাইৰ নাম দৰ্শনা কলিতা তাই ছোৱালীজনী মৰম লগা ছোৱালী এজনী আৰু সৰু ছোৱালী তাই তাইৰ মোৰ লগতো কথা পাতিলে মই শুনজনী বুলিয়ে তাইক মই মাতিছো যিহেতু তাই ভুল কৰিলে আৰু আমি বাৰে বাৰে কৈছো ছোৱালীজনীৰ প্ৰতি আমাৰ এক্ষেপ নাই তাই যিটো কৰ্ম কৰিছে কৰ্মটোৰ প্ৰতি আমাৰ এক্ষেপ আছিলে আমি তেখেতৰ লগত কথা পাতিলো তেখেতক আই এছ বি টিলে আমি প্ৰথম ভাবিছিলো আই এছ বি টিলে মাতি তাতে আমাৰ ড্ৰাইভাৰজনক ক্ষমা বিচাৰিব কিন্তু তাৰপিছত চিন্তা কৰিলো আই এছ বি টি যিটো গেডাৰিং হ'ব সেইটোত আমি নোৱাৰিম বলে তো লাষ্টত আমি সকলোৱে সিদ্ধান্ত ললো আমি যিমান দল সংগঠন আছে আমি সকলো গৈ কাইলৈ কঢ়া থানাত দিনত আমি আজাহাৰ দিয়াৰ কথা আছিলে আমি হাইকোৰ্ট কেছ দিয়াৰ কথা আছিলে গতিকে অসমৰ ভিন্ন প্ৰান্তৰ ড্ৰাইভাৰসকল আহিব নুমলীগড়ৰ ৰিফাইনেৰী তেল টেংকিৰ পৰা আৰম্ভ কৰি শিৱসাগৰ তিনিচুকীয়া ডিব্ৰুগড় বোকাখাট যোৰহাট নগাঁও সকলো ড্ৰাইভাৰ যাব সংগঠন যাব তাত গৈ পেলাই কেছ দিয়াৰ কথা আছিলে তো এতিয়া আমি ছোৱালীজনীক তালৈকে মাতিছো তালে গৈ পেলাই ভুক্তভোগী চালকজনক এবাৰ কৈ দিলে হ'ল যে আপুনি মোৰ দেউতাৰ লগত মই খঙৰ ভমুখত কিবা এটা ক'লো আপুনি ক্ষমা কৰি দিয়ক আমি লগালগ ক্ষমা কৰি দিলোহেঁতেন আৰু আমিও তাৰপৰা গুচি আহিলোহেঁতেন কেছ চেছ নিদি কিন্তু তেওঁলোকে তাকে কৰিব নোৱাৰো বুলি আমাক অৱগত কৰিলে এতিয়া যিহেতু অসমৰ ৰাইজে সকলো কথা জানেই ইয়াত মই অকলশৰীয়াকে একো মন্তব্য নিদিওঁ ৰাইজে কি মন্তব্য দি দিয়ক কেনেকে তাই সমজুৱাভাৱে এজন মানুহক অপদস্থ কৰিছে তাই চবৰে আগত ৰাজপথত তাকো পহৰা তাই তেনেকে ঘৰৰ পৰা প্ৰেছমিট দি পেলাই তাইক মাত খুজিলে জানো আমি মানি ল'ব পাৰিম আৰু সেই চালকজনে জানো মাতিব মই ভয়ত মাত খুজিবলৈ কোৱা নাই ক্ষমা খুজিবলৈ কোৱা নাই আমাৰ সংগঠনে তাইক ভয়ত ক্ষমা খুজিবলৈ কোৱা নাই তাই নিজক ভুল স্বীকাৰ কৰি ভুলৰ প্ৰায়চিত্ত কৰক তাই তাই আমাৰ নিজৰ ছোৱালী তাইক আমি ক্ষমা কৰি দিম হাঁহিয়েই ক্ষমা কৰিম আৰু যিজন ড্ৰাইভাৰ ডিপু শইকীয়া তেখেতেও কৈছে মোৰ আৰু নধৰো তাই মোক ক্ষমা খুজিলেই মই ক্ষমা কৰি দিম আমি ইমান সহজকে লৈ আছো কিন্তু ইহঁতি অলপ বেছি ক্ৰিটিকেল কৰিছে আৰু ইহঁতি ঘৰৰ পৰাই সংবাদ মেল দি পেলাই যেতিয়া ক্ষমা কৰিছে সেইটো কোনো কৈ দে আমাৰ ড্ৰাইভাৰ সন্থাই গ্ৰহণযোগ্য নহয় আৰু আমি মানি ল'ব নোৱাৰো যিহেতু যিজন ড্ৰাইভাৰৰ সন্মান হানি হৈছে তেখেতৰ আগত গৈ তাই ক্ষমা খুজিব লাগিব আৰু সেইটো তাই কাইলৈ ভিতৰত কৰিব লাগিব আৰু নহ'লে আমি ৰাতিপুৱাটো আমি কহৰা থানা যামেই আমি তাত কেছ দিম আৰু এইটোৱে আমাৰ চূড়ান্ত সিদ্ধান্ত তাৰ ওপৰত আমি পুৰা মানে অটল আৰু বাকী কোনো ধৰণৰ কথা নাই ছোৱালীজনীয়ে ক্ষমা বিচাৰিছে এইটো তাই ভয় খাই পেলাই কৰিছে আমি ভয়ত তাইক ক্ষমা খুজিবলৈ এবাৰো কোৱা নাই সেইটোৱে কথা আৰু যিটো বাইক ছোৱালীজনী দিলে তাত তাই দুটা কথা কৈছে আপোনালোকে ভালকে কাণ পাতি শুনিলে মন কৰিব প্ৰথমতে কলে যে মই ড্ৰাইভাৰজনক ধৰি থকা অৱস্থাত মোৰ মা দেউতা গাড়ী পৰা ওলাই আহিলে আৰু তাই পিছ মুহূৰ্ততে তাই কলে মই গাড়ী বহি থাকোঁতে প্ৰথম দেউতা ওলালে তাই মা ওলালে তাৰপিছত মই ওলালো একচুৱেলি ছোৱালীজনী নিজে কনফিউজ তাই কি কৈছে সৰু ছোৱালী তাই ভয় খাইছে বিয়াত মই তাইক বাৰে বাৰে কৈছো মোৰ নিজৰ ছোৱালীৰ দৰে তাই তাই ভয় খাব নালাগে ভয় কৰিবলগীয়া একো নাই তোমাক এতিয়াও মই কৈছো তুমি সেই ড্ৰাইভাৰজনৰ আগলৈ আহা মই অথনি তোমাক ফোনত যেনেকৈ কৈছিলো এতিয়াও মই তেনেকৈ কৈছো তুমি ড্ৰাইভাৰজনৰ আগলৈ আহা কাইলৈ পহৰা থানালৈ আহা য'ত এক্সিডেণ্ট হৈছিলে তালৈ আহি যোৱা আহি পেলাই পহৰা থানা পুলিচৰ আগত এবাৰ তোমালোকে কৈ দিয়া যে তোমাৰ ভুল হ'ল আমি এটা শব্দও নকওঁ তাৰপৰা আমি আমাৰ ৰাস্তাত যাম তুমি তোমাৰ ৰাস্তাত আহা জীৱনত এনেকুৱা কাম নকৰিবা তোমাৰ খুব উন্নতি হওক মই তাকে কামনা কৰিলোঁ আমাৰ ড্ৰাইভাৰ সন্থাইও তোমাক তোমাৰ উন্নতিৰ কাৰণে প্ৰাৰ্থনা কৰিছে আৰু আমাৰ যিমানখিনি আমি অথনিৰ পৰা কথা পাতিলোঁ আমাৰ ড্ৰাইভাৰ সন্থাই এইটো বিষয়ে চবেই কৈছে ছোৱালী মানুহ ভুল কৰিলে তাইক আমি মাফ কৰিলোঁ কিন্তু তাই ড্ৰাইভাৰজনৰ আগত যাব লাগিব আমাৰ কথা সিমানে সৰু ছোৱালী উঠি আহিছে তাই ভৱিষ্যতৰ উজ্জ্বল কামনা কৰিলো কিন্তু যিজন ভুক্তভোগী তেখেতৰ আগত ক্ষমা বিচাৰিলেহে আমি মানি ল'ম নহ'লে কোনো পৰ্যায়ে এইটো মানি লোৱা নহ'ব।